গাইজ দেখছি না, যাই যাব বলছিল ওয়াই রাস্তা তো বেয়া আছে এফালে, তো যে কলি যে সব আপনি ভালো লাগে কিয়া কলি, কিন্তু এটা কথা কম তার কোক সকরি বলি মাত সকরি বলি থাপা যাবে নাকি গাইজ। গুড মর্নিং এন্ড ওয়েলকাম ব্যাক টু আফ্রিকান ভ্যালুক, আকৌ এটা নতুন ব্লগৰ হৈতে আমি আহি গলো। বাকী আজি আমাৰ এটা কাম আছে, তো কামটোৰ কাৰণে বেতাল আহি আছে, তো সি চকক লাগি আহিছে কাৰণ আজি আৰু অলপ বৰষুণ দিছে আৰু আমাৰ ৰাস্তাটোত আৰু অলপ পানী আছে, তো মই চকক লাগি যাই থাকো। তো গাইজ দেখিব পাৰে কাৰণ কি হৈছে জানে না, এবাগো চৰাই গৈছে আৰু এবাগো চৰাই গৈছে, পানীখিনি ওলাই যাব নোৱাৰে, সেইকাৰণে সদায় বানপানী। আপনারতো এখন ইনোভা নহয় মই জানাত, অলপমান আগে যাব লাগে, কেলে মানে মই তারপা ইমেন দূর খোজকাড়ি বেন নরতো, রাস্তাটো বেয়া গম পাইছো, তথাপিও সেই পাকটোক লাগি তো যাব পারি, ভাগাত ধরি গেছি তো গাই, যেহেতু রাস্তা আমার বনে আছিল আর পানি যাওয়ার লগে লগে কি গাঁটা গাঁটা হয়ে গেছে দেখছি না, আর আজি আমি পানি যোৱাৰ পিছত ফার্স্ট টাইম আপোনাৰ গাড়ীত মানে মোৰ স্কুটিখন কালি বেয়া আছে, ফার্স্ট কথা মানে কালি কি হল, মোবাইলত পানী সোমাই গেল, আমি যে হাজু গেলো আৰু বুলেটখনটো বেয়া হৈ আছে আৰু দোকান গাড়ী ভাল কৰি দিয়া আছে, বাচি আছে এখন নাই, সেইকাৰণে আজি এখন উলিয়াই লৈছো আৰু মই এতিয়া কাম কৰি মেকানিকটো ঘৰক লৈকে পঠাই দিওঁ, গাড়ীখন ভাল কৰি দিওঁ, কাৰণ বাইক কিখন নলিব যন্ত্ৰণা, এখন লৈ জোখি আৰু এই ৰাস্তাটো আপুনি এখন চলোৱাটো বহুত প্ৰব্লেম, মানে চিটুৱেশ্যন হৈছে ৰাস্তাটো, মানে মাটিৰ ৰাস্তা আছিল সব খহি গৈছে। তো গাইজ মানে কি আমার গাড়ির তেল নাই আর আমার তাতে ক্যাশ পয়সাও নাই আর এটিএম খনও নাই, তো তার কারণে আমার বেতালে ক্যাশ পয়সা উলা বাগেছি দিছি নে, আর এটু প্রসেস হবা লাগে সবুতে, যে সবুতে গুগল পে হবা লাগে, আসলে এটিএম গুগল পে নাই এ সোয়াইপ আছে পাঁচখান আছে, হেই তো মই হেই গলো জি গুগল পে হলে ভাল, সবুতে হবা লাগে মানে হলি সবুতে হবা লাগে, নহলে কটু হবা লাগে, কারণ বাকি এটা কথা সুধো, আপনার বেমাৰ জয় নে নালাগে মানুহৰ মাজত যাই চাৰিশ পাঁচশ টকা যি তেল লাগে কৈ দিবি, তেতিয়া এল আই চি পাই ভৰাব লাগব, কি অথচ চলি এইটো গাইজ মানে কি জানে, আমি আড়াইশ আড়াইশ দিওঁ আৰু একেলগে তেল ভৰাওঁ, তোর গাড়ির ক্যান্সার হবো এবার, इसके लिए सिर्फ मैं ही कसूरवार नहीं, तुम भी हो, तुम भी, तुम नहीं जानते कि तुम मुझे कितना दर्द दे रहे हो, ये दर्द ही मोहब्बत, ये जुदाई, हाय मुझे পাগলা উচি কেতামান পুরানা পুরানা গানত কেতামান মর দিছে আপনি, দর্দ মোহব্বত ইসকি খুদা খুদা আল্লাহ আর হেরি কামত যাম, সেই কামটোৰ কাৰণে যাই আছো, এটা বাচন কিবা দেখছি না, যাই যাব বলছিল হোয়াই রাস্তাটো বেয়া আছে, এফালে দেখাই নাছিলো ইমান দিন কেনা হৈ আছিল, রাস্তাটো একদম টোটালি ব্লক, কেনা ভাঙছে তো
বহুত দিন হ'ল নেকি? বানপানীৰ বাংছে ন গেছ কামটো আছিলে আমাৰ ডিমুত, কিন্তু এতিয়া ডিমু কেনেকৈ যাওঁ, এটা ৰাস্তা বেয়া আছে। আগত ৰাস্তা আছিল বাদ যাওঁ ৰ'বচোন, মানে ডাঙৰ কামেই আছিল, মানে আমাৰ ৰাইডৰ ওপৰত এটা প্লেনিং ৰোড এটা লগৰ যাব খুজিছিল, তাৰ লগত যোৱা কথা আছিল, তাত তাক যোৱা কথা আছিল, দুই এতিয়া ৰাস্তা দেখাই পালে সাত দিন আগতে পালে ভাঙিছিল, ভাঙি যায় মানে এই জায়গাখিনি গোটাই আপোনালোকে চাব পাৰে, এই ৰাস্তাটো কিবাকে আছে মানে, আৰু যদি অলপ কেইজাকমান বৰষুণ দে এইটোৰ অৱস্থা বেয়াই হব। আৰু যি সুমে আহাতে যদি আৰু কবাত তাতে ভাঙা ওলাই গমো নাপাও, তাক এটা ফোন কৰিলে ফোন কৰি পিছত যাম বুলি কৈ আছো। তো গাইজ আমি আহি থাকাতে ভাৰ্গৱক লগ পালো, আমিও ৰেগুলাৰ ভ্লগ দিব চেষ্টা কৰো, আৰু আমি সেইকাৰণে আজি আমি ৰাতিপুৱাৰ পৰা প্লেনেই আছিল যে ডিমুত যাম আৰু ৰাইড এটাৰ প্লেন কৰিম ভালকে, আৰু সেই মানুহজনৰ লগতো আপোনালোকক চিনাকি কৰি দিম, কিন্তু সেই প্লেনত এটা বিঘিনি আছিল, দেখা পাইছে ৰাস্তাটো ভাঙিছিল, যাম গুৱাহাটী, তো এতিয়া ভাবিব মানে কৰোতো কৰো কি, মানে ভ্লগো লাগে, এফালে আকৌ কৰিব আৰু নাই, তো সেইগিলা বাদ দিলো আমি। হা আমি তিনিও এটা প্লেন বনাইছো, আমি ভাবছো যে অলপমান ফুৰিবা যাম, আৰু আমিও একেদিন ৰেগুলাৰ ভ্লগ দি আছো, তো আপোনালোক একবাৰ ফুৰি কিনে দেখাও আমাৰ কেনে অলপ কোক যাওঁ আমি ফুৰিব চুৰিব, তো ঠিক আছে আজি এই নাওখন লৈ যাম বলুক, নাৱে দে আপোনালোকে জানে সিদিনা লাষ্ট ভিডিঅ' এটাত যে আমি মাছ চাব আছিলো, তো এইটো ৰাস্তাতে আছিলো, তো বেতাল আৰু ভাৰ্গৱো আছে কিয়ে ছোৱালী মানে গাৰ্লছ, এনে আপুনি এটা কথা কওক, আপুনি লাইফত কেইবাৰ ধোকা খাইছে? ধোকাটো মই বহুত খাইছো, তথাপিও এনে বেছ ঠোচ ধোকা কাটিব পাৰিছে? মোক এজনী ছোৱালী আছে যাক মই তিনি বছৰমান ধৰি ভাল পাইছিলো, হয় তাইক যদি মই অকমান লাগ পাওঁ তাইক মই মই আচলতে মই যদি আজি এটা একদম চিম্পল কথা কব যাওঁ, প্ৰেমক মই কোনোদিন মানে এটা উচ্চ স্থান দিওঁ মই এটা। গাইজ ধোকা খোৱাটো আকৌ ডাঙৰ কথা নহয়, যেনেকে আপোনালোকে ভাত খাইছে, চাহ খাইছে, আপোনালোকে ধোকাও খাইছে, তো ধোকা যোনে যোনে আজিলৈকে খাইছে এটা এটা কমেন্ট কৰি দিব যে মই ধোকাৰী খাইছো। আৰু এটা কথা গাইজ, আপোনালোকে আকৌ ধোকা দিব নিবিচাৰিব, কাৰণ ধোকা দিয়াটো ভাল নহয়, কাৰণ এটা সৰু আপী বা সৰু এটা ছোৱালী ট্ৰেইনত পৰাই আহিলে ঘৰৰ পৰা ছোৱালী এটাক ভাল পায় বুলি পাব বনাই দি কিনে ভাল পায়, ধোকা দিয়াটো ভুল, তো ধোকা নাটব আকৌ, ধোকা ইজ পুৰা পাৰ। কিন্তু আজি অসমত যিমান ছোৱালী আছে সকলোকে মই এটা কথা কব বিচাৰো, তহঁতো অলপ ভাল হচোন,
চবফালে ছোৱালী কি জানে এটা কথা এটা কথা কওঁ কোনোবাই ঢোকা খাই ঢোকা দে আৰু কোনোবাই ঢোকা খাই ঢোকা দে মানে দুফালৰ পৰা ঢোকা মানে এটা ধৰক মই এটা ফাৰ্ষ্ট লাভ কৰিছো মোৰ ফাৰ্ষ্ট লাভ কৰাই ফুৰিছে কাৰোবাৰ এটা ঢোকা খাইছে তাই মোক ঢোকা দিবই আৰু কোনোবা এটা আপুনি ফাৰ্ষ্ট লাভ কৰি আছে বয়ফ্ৰেণ্ডটো ঢোকা খাই আছে সিও ঢোকা দিব মানে পৃথিৱী চবাবি ভাল হ'ব লাগে কিয় কলি কিন্তু এটা কথা ক'ম এটা মানুহে যেতিয়া প্ৰথম প্ৰেম কৰে আচলতে মেক্সিমাম মানুহৰ যেতিয়া প্ৰথম প্ৰেম হয় ল'ৰাৰ হয় হয় ছোৱালীৰ নহয় মানে ল'ৰাৰ আগে আগে যায় মানে ফাৰ্ষ্ট খোজটো ল'ৰাই দিয়ে আচ্ছা নলবাৰী আপোনালোকৰ ভৱিষ্যত ভাল হ'ব কামনা কৰিলো আৰু আপোনালোকৰ ভৱিষ্যত ভাল হওক আমাৰ যি হল হল পঢ়িব গৈছিলো পৰেশ্বৰা কি হল জানে কিন্তু এটা কথা কওঁ মই গাইজ আজি প্ৰেচাৰ উঠা বতৰ অলপ আপোনালোকে যদি মাছ মাংস বা হাঁহৰ মঙহ খাম বুলি ভাবিছিলে নাখাব একদমে আপোনাৰ কাৰণে ভাল নহব আৰু আজিৰ ভ্লগটো প্ৰায় এইখিনি আছিল যদি ভাল লাগে লাইক কমেণ্ট এখিনি কৈ থবা মই নতুনকৈ ছাবস্ক্রাইব কৰি থৈ দিবা আৰু 2,00,000 ছাবস্ক্রাইবাৰ হোৱাৰ বহুত ওচৰত আছো আমি আপোনালোকে অতি সোনকালে ছাবস্ক্রাইব কৰি 2,00,000 কৰি দিয়া শুনি মাতিছে মই বেটা ভুকি আছো মাতে 2,00,000 সোনকালে কৰি দিয়া গাইজ 2,00,000 হলি বম পাৰ্টি এটা হ'ব গোটেই অসম পাৰ্টি দিম মই কিন্তু দালি এটা পা